এনেকুৱা পাশৱিক নিৰ্মম ঘটনা যে অসমত দুবাৰ যেন নহওক, কোভিড মহামাৰীৰ দৰে এনে অৱস্থাত যি ডক্টৰে নিজৰ জীৱনক তুচ্ছ জ্ঞান কৰি ৰাইজৰ সেৱাত ব্ৰতী হৈছে, বেলেগৰ জীৱন দিবৰ কাৰণে নিজৰ জীৱনক চেলেঞ্জ লগাই কোভিডৰ দৰে মহামাৰীত কাম কৰিছে, তেনেকুৱা ডক্টৰক যিসকলে ইমান বাৰ্বাৰিক এটা অত্যাচাৰ কৰিলে, ইমান পাশৱিক অত্যাচাৰ কৰিছে, তাক মই গৰিহণা দিছোঁ। আৰু অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই আহ্বান জনাইছোঁ যে এনেকুৱা ধৰণৰ ঘটনাত এনেকুৱা শাস্তি দিব লাগে যেন উদাহৰণ হয়, ভৱিষ্যতে অসমত বসবাস কৰা লোকে, সভ্যতা সংস্কৃতিৰ লগত জড়িত লোকে এনেকুৱা ধৰণৰ যেন ঘটনাৰ দুবাৰ নকৰে, তাৰ প্ৰতি মই আহ্বান জনাইছোঁ। ইতিমধ্যে গোটেই বিষয়টো অসম চৰকাৰে গুৰুত্ব সহকাৰে লৈছে, গতিকে গোটেই ঘটনাটোত যিসকল দোষী ইতিমধ্যে ভিডিঅ' ভাইৰেল হৈছে, আমি সকলোৰে মোবাইলে মোবাইলে ভিডিঅ' ইতিমধ্যে আহি গৈছে। কোনো এজন দোষীক আমি ৰেহাই নিদিওঁ, উপযুক্ত কঠোৰতম শাস্তি আমি দিয়াৰ বিহাৰ ব্যৱস্থা কৰিম, আইনে এই ক্ষেত্ৰত নিজৰ পথ ল'ব। গতিকে মই সাৱধান কৰি দিছোঁ, যিসকল এনেকুৱা ধৰণৰ মানসিকতাৰ, বিকৃত মানসিকতাৰ ব্যক্তি, যিসকলে এই যুদ্ধখনত সন্মুখৰ পৰাই নেতৃত্ব দিছে আৰু সেইসকলৰ ওপৰত এনেকুৱা অমানৱীয় যি আচৰণ, আক্ৰমণ, এই আক্ৰমণ নিন্দাৰ যোগ্যই নহয়, ইয়াৰ এটা উচিত এই কঠোৰ শাস্তি আমি ভাৰতীয় জনতা পাৰ্টিৰ ফালৰ পৰা আমি নিশ্চিতভাৱে সাংসদ হিচাপেও মই দাবী জনাইছোঁ আৰু অসম চৰকাৰে এই ক্ষেত্ৰত নিশ্চিতভাৱে যথাযোগ্য পদক্ষেপ, কঠোৰ পদক্ষেপ গ্ৰহণ কৰাৰ কাৰণে আগবাঢ়িব। এই সভ্য দেশখনত আজি এনেকুৱা এটা পৰিস্থিতি, যিটো পৰিস্থিতি নেকি সমগ্ৰ বিশ্ব, সমগ্ৰ ভাৰতবৰ্ষ, সমগ্ৰ অসমৰ মানুহে কোভিডক লৈ চিন্তা চৰ্চা কৰি আছে, আৰু যিসকল শাৰীৰ যিসকল যোদ্ধা সেইসকলৰ ওপৰত এই ধৰণৰ অমানৱীয় ঘটনা আমি কেতিয়াও সহ্য নকৰিম আৰু ইয়াৰ বিহিত ব্যৱস্থা ল'ব লাগিব। আৰু মই জানো যে অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী বা স্বাস্থ্যমন্ত্ৰীয়ে বিহিত ব্যৱস্থা হাতত ল'ব। এইটো অমানৱীয় কাণ্ড, আমি দলৰ ফালৰ পৰা, মই নিজেও ব্যক্তিগতভাৱে গৰিহণা দিছোঁ আৰু দোষীক উপযুক্ত শাস্তি প্ৰদান কৰিবৰ কাৰণে চৰকাৰক অনুৰোধ জনাইছোঁ।